নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম ইউটিউব চেনেল আপোনালোকে মোক এটা কথা সুধি আছিলে বহুতে কমেণ্টত যে শ্ল' অ'ভাৰ ৰেট মানে কি আই পি এলত আপোনালোকে দেখিছে যে এইকেইদিন বহুত প্লেয়াৰৰ ওপৰত বহুত বিশেষকৈ অধিনায়কৰ ওপৰত ফাইন লাগি আহিছে সেয়া চুভমান গিল হওক সেয়া ৰিষভ পন্ত হওক সাধাৰণতে বাৰ লাখ চৌবিছ লাখ এনেকৈ ফাইন লাগিছে কিয় এনেকুৱা হৈছে শ্ল' অ'ভাৰ ৰেটৰ কাৰণে হৈছে এতিয়া কিনো এই শ্ল' অ'ভাৰ ৰেট সেই বিষয়ে আপোনালোকে প্ৰশ্ন কৰি আছে আৰু কৈছিলে বহুতে যে ভিডিঅ' বনাই দিব ইয়াৰ ওপৰত তেতিয়া ভাল হয় গতিকে আজি ভিডিঅ'টো এই বিষয়ে আলোচনা কৰিম শ্ল' অ'ভাৰ ৰেট নামটোতে লুকাই আছে এই টাইমটোৱে কি বুজায় এই শব্দটোৱে কি বুজায় সেইটো নামটো এটা লুকাই আছে শ্ল' অ'ভাৰ ৰেট নামটোত শ্ল' অ'ভাৰ মানে হৈছে কি শ্ল' মানে হৈছে সাধাৰণতে ধীৰ গতিৰ অ'ভাৰ সেইটোতো সেইটোৱে অ'ভাৰ বুলি নহয় মেইনলি বিছ অ'ভাৰৰ যদি আমি কথা ক'বলৈ যাওঁ টি টুৱেণ্টি ক্ৰিকেটত বিছ অভাৰত সাধাৰণতে জানে যে এশ বিছটা বল থাকে আৰু আই চি চি এটা নিয়ম বান্ধি দিছে যে সেই বিছ অ'ভাৰ নব্বৈ মিনিটৰ ভিতৰত সমাপ্ত হ'ব লাগিব নব্বৈ মিনিটতকৈ যদি ওপৰ হৈ যায় বিছ অ'ভাৰ নব্বৈ মিনিট মানে হৈছে ডেৰ ঘণ্টা ডেৰ ঘণ্টাতকৈ যদি ওপৰ লয় বিছ অ'ভাৰ সমাপ্ত কৰিবলৈ বলিং কৰি তেতিয়া ফাইন লাগি যায় বিশেষকৈ কেপ্টেইনৰ ওপৰত ফাইন লাগে কেপ্টেইন সাধাৰণতে টীমটোৰ মেইন লিডাৰ হয় ন গতিকে তেখেতে সেই বস্তুটো নিয়ন্ত্ৰণ কৰিব লাগে তেখেতে সেই বস্তুটো সময়মতে সাধাৰণতে শেষ কৰিব পাৰিব লাগে গতিকে তেখেতৰ ওপৰত বেছিকৈ ফাইনটো লাগে বাকীবিলাক প্লেয়াৰৰ ওপৰতো লাগে গোটেই টিমটোৰ ওপৰত লাগে কিন্তু মেইনলি কেপ্টেইনজনৰ ওপৰত বেছি লাগে কেপ্টেইনজনৰ ওপৰত ফিফটি পাৰ্চেণ্টমান লাগে বাকীবিলাক সকলোৱে মিলি অলপ এটা পাৰ্চেণ্টেজ দিব লাগে তেনেকুৱা ধৰণৰ হয় সাধাৰণতে আৰু পৰাপক্ষত এখন মেচত এখন টি টুৱেণ্টি মেচত যদি এনেকুৱা ধৰণৰ হয় তেতিয়া সাধাৰণতে বাৰ লাখ লাগে আৰু একেৰাহে যদি দুখন মেচত হয় একেৰাহে লগৰ লগত তেতিয়া সাধাৰণতে চৌবিছ লাখ ফাইন লাগে কেপ্টেইনৰ ওপৰত আৰু বাকীবিলাকেও অলপ অলপ দিব লাগে কিবা কিবি গতিকে এইটোৱে আছিলে শ্ল' অভাৰ ৰেট বৰ বিশেষ জানিবলগীয়া কথা নহয় কিন্তু বহুতে হয়তো জানে বহুতে নাজানিবও পাৰে সেইবাবে বহুতে যিহেতু কৈও আছিলে কমেণ্টত সেইবাবে এই ভিডিঅ'টো প্ৰস্তুত কৰি দিলোঁ আৰু মোৰ বোধেৰে আপোনালোকে বুজি পালে এতিয়া হয়তো কি কথাটো গতিকে যদিহে ভাল পালে এটা এটা লাইক কৰিব শ্বেয়াৰ কৰিব যিসকলে নাজানে এই বিষয়ে তেওঁলোকলৈ শ্বেয়াৰ কৰিব যিমান পাৰে সিমান আৰু চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব আমাৰ এই চেনেলটোত আৰু ভিডিঅ' আহি আছে আপোনালোকে সেইসমূহো চাব তেতিয়ালৈকে ধন্যবাদ